सामने आने लगे हैं, गाते गाते लोग चिल्लाने लगे हैं, अब तो इस तालाब का पानी बदल दो यारो, ये कमल के फूल कुंगलाने लगे हैं। अगर इसको देश की परिस्थिति में सोच करके देखा जाए, कैसे कैसे मंजर सामने आने लगे हैं, लोग सत्ता से सवाल पूछने की बजाय विपक्ष को काला झंडा दिखाने लगे हैं। অসমলৈ আহি আছে ছাত্ৰ নেতা তথা এজন বাওপন্থী আদৰ্শৰে পৰিচালিত লোক কানহায়া কুমাৰ। জানিব পৰা মতে সাতদিনীয়া কাৰ্যসূচীলৈ অসমলৈ আহি আছে এই যুৱ নেতাজন। কিছুদিনৰ পিছতে অসমলৈ আহিবলগীয়া নেতাজনে অসমৰ প্ৰগতিশীল যুৱ ছাত্ৰসকলৰ সৈতে প্ৰত্যক্ষভাৱে মত বিনিময় কৰিব। জানিব পৰা মতে শিৱসাগৰ, গুৱাহাটী, বৰপেটাত CPI দলৰ আমন্ত্ৰণক্ৰমে অসমলৈ আহিব বাওপন্থী নেতাজন। কেতিয়া আহিব বা কিমান দিনৰ পিছত আহিব সেয়া স্পষ্টকৈ জানিব পৰা হোৱা নাই যদিও এইটো খাটাং যে কানহায়া কুমাৰ আহিব অসমলৈ। এসময় দিল্লীৰ JNUৰ সভাপতি তথা AISFৰ নেতা কমৰেড কানহায়া কুমাৰ অসমলৈ আহিব বুলি জানিব পাৰি উৎফুল্লিত হৈ পৰিছে সাম্যবাদ বিশ্বাসী লোকসকলে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 9 অসম।